ত' নমস্কাৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম লেচেৰা মাহৰ গুটিৰ পৰা আপোনালোকে কেনেদৰে লেচেৰা খেতি কৰিব তাৰ বিষয়ে ত' মই আগৰ ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ লেচেৰা গুটিৰ পৰা পুলি প্ৰস্তুত কৰি আপোনালোকে লেচেৰা খেতি কেনেদৰে কৰিব তাৰ বিষয়ে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাইছে আৰু যিসকলে চোৱা নাই সেই ভিডিঅ'টো চাই ল'ব ত' আজিৰ ভিডিঅ'টোত মই আপোনালোকক ভালদৰে দেখুৱাম লেচেৰা মাহৰ গুটিৰ পৰা কেনেদৰে আপোনালোকে লেচেৰা খেতি কৰিব ত' ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু চেনেলটো আৰু পেজটো ফ'ল' আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো এয়া হ'ল আমাৰ লেচেৰাৰ গুটি আপোনালোকে যিকোনো ধৰণৰ খেতি কৰাৰ আগত আপোনালোকে বীজখিনি ভাল ভাল জাতৰ বীজ আপোনালোকে ল'ব তেতিয়াহে আপোনালোকৰ খেতি ভাল হ'ব ত' লেচেৰা পুলি ৰোপণ কৰাৰ আগতে আমি গুটিৰ পৰা ধুনীয়াকৈ গজালি মেলাই ল'ব লাগিব আৰু তাৰ বাবে এই গুটিখিনি আমি এনেদৰে পানীত চৌব্বিছ ঘণ্টাৰ বাবে ধুনীয়াকৈ তিয়াই থ'ব লাগিব আৰু চৌব্বিছ ঘণ্টাৰ বাবে গুটিখিনি তিয়াই থ'লে ধুনীয়াকৈ ইয়াৰ পৰা গজালি মেলি যাব নেক্সট মই প্ৰচেছখিনি আপোনালোকক দেখাই আছোঁ তো লেচেৰাৰ গুটি ৰোপণ কৰাৰ আগে আগে আমি ধুনীয়াকৈ এনেদৰে দুটা আমি ওখকৈ ভেটি বনাই লৈছোঁ যাতে ইয়াত পানী জমা হ'ব নোৱাৰে আৰু মাজেৰে ধুনীয়াকৈ পানী ওলাই যাবলৈ এটা এনেদৰে বাট ৰাখিছোঁ তো আপোনালোকক দেখাবলৈ ইয়াত অলপ জেগাত কৰিছোঁ যিহেতু বেছি জেগাত কৰি আপোনালোকক দেখুৱাতো অসুবিধা হয় ত' প্ৰথমতে আমি যিখিনি ঠাইত আমাৰ গুটিটো ৰোপণ কৰিম আমাৰ লেচেৰাৰ গুটি সেইখিনি ঠাইত ধুনীয়াকৈ এনেদৰে এনেদৰে খুচৰি ল'ব লাগে আমাৰ দুদিনমান আগত এনেদৰে ধুনীয়াকৈ ভেটিটো বনাই লেচেৰাৰ ৰোপন কৰা ঠাইখিনি এনেদৰে ধুনীয়াকৈ খুচৰি ল'ব লাগে তো এইখিনি ল'লোঁ এয়া ধুনীয়াকৈ আমি লেচেৰাৰ গুটি যিখিনিত দিম সেই ঠাইখিনি এনেদৰে খুচৰি ল'ব লাগে যাতে মাটিটো মিহি হৈ যায় তো এনেদৰে চাব পাৰে মই এয়া এনেদৰে লেচেৰা ৰোপণ কৰা ঠাইখিনি ধুনীয়াকৈ খুচৰি লৈছোঁ তাৰপিছত আমি গুটি ৰোপণ কৰাৰ আগতেই আমি এয়া চাব পাৰে গোবৰ কেঁচুসাৰ ছাগলীৰ গোবৰ এনেদৰে মিক্স কৰি থৈছিলোঁ তো এই ঠাইখিনিত আগতীয়াকৈ আপোনালোকে এই সাৰটো আমাৰ যিটো জৈৱিক সাৰ সেইটো প্ৰয়োগ কৰি থ'ব যাতে ই আমাৰ গুটি ৰোপন কৰাৰ আগতেই সাৰলৈ ধুনীয়াকৈ ৰূপান্তৰিত হয় চাব পাৰে ধুনীয়া এটা আমাৰ জৈৱিক সাৰ ত আমি ধুনীয়াকৈ ঠাইখিনিত এনেদৰে আমাৰ জৈৱিক সাৰ এনেদৰে দি থলোঁ তো নেক্সট আপোনালোকক মই দেখাম কেনেদৰে আমি গুটিৰ পৰা ধুনীয়াকৈ আমি লেচেৰা খেতি কৰিম তো আপোনালোকেও কৰিব পাৰিব যিসকলে আমাৰ ভিডিঅ' চাই ভাল পায় তেওঁলোকে এটা কমেণ্ট কৰিব কেনেকুৱা ধৰণৰ আৰু খেতি ৰিলেটেড বা ফাৰ্মিং ৰিলেটেড ভিডিঅ' আপোনালোকে চাবলৈ বিচাৰে ত' ভিডিঅ'টো শেষলৈকে চাই থাকক তো এয়া লেচেৰাৰ গুটিখিনি আমি চৌব্বিছ ঘণ্টা এনেদৰে এয়া পানীত তিয়াই থৈ দিলোঁ আমাৰ চৌব্বিছ ঘণ্টা পানীত তিয়াই থোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ এয়া চাওক লেচেৰা গুটিবোৰত ধুনীয়াকৈ অলপ অলপ আমাৰ গজালি আহি গৈছে এয়া আপোনালোকে চাব পাৰে গজালি অলপ অলপ আহি গৈছে ইয়াৰ পিছত আমাৰ কিছুমান গুটিৰ বাবে আপোনালোকে কটন কাপোৰত গুটি গুটিখিনি তিনিদিনমান আপোনালোকে বান্ধি ধুনীয়াকৈ মাটিত পুতি চাব লাগে কিন্তু লেচেৰা মাহৰ ক্ষেত্ৰত সেইটো আপোনালোকৰ প্ৰয়োজন নাই লেচেৰা মাহ ডাইৰেক্ট এনেদৰে নিদিলে আপোনালোকৰ পুলি হৈ যাব তো লেচেৰা মাহৰ গুটিখিনি আমি ৰোপণ কৰাৰ আগতে আমি এয়া চাব পাৰে দুদিনমান আগতে ইয়াত ছাগলীৰ গোবৰ গৰুৰ গোবৰ কেঁচুসাৰ আমি দি থৈ দিছিলোঁ আপোনালোকে ভিডিঅ'ত দেখিছে তো এইখিনি এনেদৰে দিয়াৰ পিছত আমি ডাইৰেক্ট এনেদৰে ধুনীয়াকৈ ইয়াত দুটা দুটা গুটি লৈ আমি ইয়াত ডাইৰেক্ট ৰোপ গুটি দুটা দিব পাৰোঁ তো এটা দিলেও আমি আৰু এটা দি দিম দুটা দিয়া দুটা গুটি কেউ আপোনালোকে সুধিব পাৰে তো কিবা কারণত আমাৰ এটা গুটি পারে এ দুটা যদি দিও আমাৰ দুটার যিকোনো এটা হলেও আমাৰ গুটি গাজি গজি যাব তো এনেদৰে ইয়াত গুটিটো গুটি দুটা আমি দি দিল তারপর ইয়া কেঁচু সার আছে অকণমান অকান কেঁচুসার এনেদৰে ছিটিয়ায় ছটিয়াই দিলো তারপর আমাৰ ইয়াতো দিব এনেদৰে এইখিনিতো আমি এনে চব দুদিনমান আগতে ধুনীয়াকৈ ছাগলীৰ গোবৰ আমাৰ গৰুৰ গোবৰ দি থৈ দিছিলোঁ তাৰপিছত ইয়াত আমি দুটা গুটি ধুনীয়াকৈ দি ওপৰত মাটি দি দিওঁ কেইদিনমান পিছত ধুনীয়াকৈ আমাৰ এই গুটিৰ পৰা পুলি পুলি হ'ব আৰু এই পুলিবোৰ ডাঙৰ হৈ ধুনীয়াকৈ আমাক আমাৰ লেচেৰা মাহ পুলিবোৰে দি দিব তো এনেদৰে আমি গোটেইকেইটাত কৰি আপোনালোকক দেখাই আছোঁ তো এয়া আপোনালোকে দেখিলে মই আপোনালোকক দেখা পালোঁ অলপ ঠাইত এনেদৰে লেচেৰাৰ গুটি ৰোপণ কৰি দেখালোঁ তো ইয়াৰ পৰা কেইদিনমান পিছত আমাৰ পুলি ওলাব আপোনালোকক সেইখিনিও মই ভিডিঅ'টোত দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আপোনালোকে কমেণ্ট কৰিব যে লেচেৰা আমাৰ গুটিৰ পৰা কৰিলে বেছিকৈ উৎপাদন হয় নে গুটিৰ পৰা পুলি প্ৰস্তুত কৰি আমি ৰোপণ কৰিলে ইয়াৰ পৰা বেছি উৎপাদন হয় আপোনালোকে কমেণ্ট কৰি জনাব আৰু ময়ো আপোনালোকক ইয়াৰ বিষয়ে ভিডিঅ' ভিডিঅ' কৰি জনোৱাম তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব এয়া আমি লেচেৰাৰ গুটি ৰোপণ কৰা আজি মাত্ৰ ছয় দিন হৈছে আৰু ছয় দিনত চাওক ধুনীয়াকৈ আমাৰ লেচেৰা গুটিৰ পৰা এয়া পুলি আহি গৈছে আমি দুটা দুটা গুটি দিছিলোঁ আপোনালোকে দেখিছিল এয়া দুটা দুটা পুলি আমাৰ ধুনীয়াকৈ ওলাই গৈছে এয়া ইফালেও চাব পাৰে আপোনালোকে এয়া ধুনীয়াকৈ আমাৰ লেচেৰাৰ গুটিৰ পৰা এয়া পুলি আহি গৈছে তো এয়া আপোনালোকে মই লেচেৰাৰ গুটি গুটিরোপণ করা ভিডিও আপনাদেরকে দিছিলোঁ তো আজি আমার বাইশ নম্বর দিন আর বাইশ নম্বর দিনত চাব পাৰে ধুনিয়া আমি ল্যাব উঠি ইয়াক ব্যবস্থা করে ধুনিয়া ধুন এইখিন দিলো আর এইডাল আছে তো এইডাল দিয়েছিখানি ধুনিয়া আমার হৈছে হয়েছে আমি গা এটা করে লি উঠি যাবলে ইয়াক এর ব্যবস্থা করে দিলো তো চাব পাৰে আপোনালোকে বাইছ দিনত কি ধুনীয়া গ্ৰ'থ হৈছে আমাৰ লেচেৰা পুলিখিনিৰ তো ইয়াক আমি এনেকৈ দি দিলোঁ কেইটা ধুনীয়াকৈ আমাৰ ওপৰলৈ উঠি থাকিব ত' আপোনালোকে লেচেৰা পুলি ৰোপণ কৰিব পাৰে অতি সহজ খেতি আৰু মই কেইদিনমান অলপ দেৰিকৈ কৰিছোঁ লেচেৰা খেতিটো কাৰণ আমাৰ বৰ্তমান ঠাণ্ডাৰ দিন আহিব কেইদিনমান পিছত আৰু ঠাণ্ডা দিনত আমাৰ যিহেতু লেচেৰা নোহোৱা হ'ব তেতিয়া আপোনালোকৰ দামো আপোনালোকে বেছিকৈ পাব আৰু য'ত যিসকলে ঘৰতে আপোনালোকে অৰ্গেনিক খাদ্য খাব বিচাৰে তেওঁলোকেও এনেদৰে ধুনীয়াকৈ কৰি ল'ব পাৰে তো শেষত আমি লেচেৰাৰ গুৰটো অলপ অলপ ঠাণ্ডি দি ইয়াত অলপ অলপ সাৰ দি দিলে আমাৰ কাম কমপ্লিট হৈ যাব তাৰপিছত ই ধুনীয়াকৈ আমাক ফল দি থাকিব তো আপোনালোকে চাই থাকক মই কেনেদৰে ইয়াৰ গুৰটোত আমি সাৰ পানী দি দিম এয়া আমাৰ ছাগলীৰ গোবৰ গৰুৰ গোবৰ আমাৰ দিয়া আছিল আপোনালোকে দেখিছিল তো শেষত আমি আকৌ এবাৰ এনেদৰে মাটি মাংসৰ মাটিখিনি ধুনীয়াকৈ এনেদৰে খান্দি লৈ যাতে শিপাবোৰ ধুনীয়াকৈ তললৈ যাব পাৰে এনেদৰে ধুনীয়াকৈ আমি খান্দি ল'ব লাগিব বহুতে জানেই আপোনালোকক তথাপিও দেখাইছোঁ যিহেতু মই ফুল প্ৰচেছটো আপোনালোকক দেখাম বুলি কৈছিলোঁ এনেদৰে ধুনীয়াকৈ খান্দি লৈ এই আমাৰ ছাগলীৰ গোবৰ গৰুৰ গোবৰ এনেদৰে আছে ইয়াৰ কাষত ধুনীয়াকৈ আমি দি দিলে ই আমাক ধুনীয়া ফল দিব আৰু গছক আমি খাদ্য দিলেহে গছে আমাক ভাল ফল দিব সেয়েহে আপোনালোকে অৰ্গেনিক খেতিত গোবৰ কেঁচুসাৰ ছাগলীৰ গোবৰ এইবিলাক আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এনেদৰে দি থৈ দিলোঁ তো বাকী কেইডালতো মই দিম তো এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাই থাকিবলৈ মোৰ পেজটো ফ'ল' আৰু ছাবস্ক্ৰাইব কৰিব আৰু এনেধৰণৰ কেনেধৰণৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টোত এটা লাইক কৰি আমাক ভিডিঅ' বনাই যাবলৈ উৎসাহ যোগাব বুলি আশা ৰাখিলোঁ তেন্তে আজিলৈ আহোঁ ধন্যবাদ জয় অসম